বুলনিতে পোহৰৰে ধেমালি দেউৰে বুলনিতে পোহৰৰে ধেমালি শ্ৰদ্ধাৰে কৰিছো আৰু শিল্পীজনৰ এই দিনটোৰ আমি তোমালোকৰ সকলো অংশগ্ৰহণ কৰা ইয়াকে সপোনৰে কথা ধন্যবাদ তেখেতৰ মৃত্যু হৈছিল 1951 চনৰ জিলিকা পাখিৰে ফুল মৰা চৰাই ফুল মৰা চৰাই জিলিকা পাখিৰে ফুল মৰা চৰাই ফুল মৰা চৰাই ৰঙা সেউজীয়া তৰা ফুটুকীয়া ৰঙা সেউজীয়া তৰা ফুটুকীয়া তোৰে গাওঁতে ফুল মৰা চৰাই ফুল মৰা চৰাই জুৰিতে পাৰতে নাচে সেৱে ধৰি জুৰিতে পাৰতে নাচে সেৱে ধৰি তোৰে মৰমতে মৰু ফুল মৰা চৰাই ফুল মৰা চৰাই ধন্যবাদ লৰা বুঢ়া কাকৈ ডালি নিনো বুজে তাক পৰ্বতে হাঁহে নৈ নাচে উৰিছে পখিলা এজাক উৰিছে পখিলা এজাক লৰা বুঢ়া কাকৈ ডালি মিনু বুজে তাক ৰঙা সেউজীয়া তৰা ফুটুকীয়া তোৰে আৱতে তোৰে গোট গাৱতে ফুল মৰা চৰাই ফুল মৰা চৰাই জিলিকা পাখিৰে ফুল মৰা চৰাই ফুল মৰা চৰাই যোনখন কাৰেঙৰ লিখি সেইখন তেওঁ বিলাতৰ পৰা আহি তেওঁ এখন লিখিছিল তেওঁ ইয়াৰ জৰিয়তে অসমত যি সেই সময়ত যি ব্যৱচাৰ চলি আছিল বিভিন্ন অত্যাচাৰ আদিৰ ওপৰত ভিত্তিত এই কাৰেঙৰ লিখিখন লিখিছিল তাৰ ফলত সেই সময়ত এইখনক অসমীয়া আখ্যা দিয়া হৈছিল কিন্তু পিছলৈ এইখনে অতি সমানিত হোৱা আমি দেখিবলৈ পাওঁ সেউজীয়া বনতে সেউজীয়া বনতে বিকশিত পাখি উঠা নৱজন জীৱনৰে অভিনৱ যুক্তি মোৰে ভাৰতৰে মোৰে সপোনৰে সুন্দৰ সংস্কৃতি
শিল্পী মনৰ প্ৰণতি আজি শিল্পী প্ৰাণৰ গতি কাপাকিৰে মোরা সরাই মোরা সরাই সেউজীয়া তৰা ফুটুকীয়া ৰঙা সেউজীয়া তৰা ফুটুকীয়া তোৰে গুণগানতে মোৰ জীৱনৰে অভিনৱ জ্যোতি আজি শিল্পী মনৰ প্ৰণতি আজি শিল্পী প্ৰাণৰ ভকতি জয় জয় আলোক বিশ্বৰূপী অৰণ্যশালী ভাৰত শক্তিশালী ভাৰত ওলাই আহা খণ্ডা তুমি বিপ্লৱত ওলাই আহা খণ্ডা তুমি বিপ্লৱত তিনিও কালৰ অতীতৰ বৰ্তমানৰ অনাগত ভৱিষ্যতৰ আদিতেই যাত্ৰা কৰি অনাদিলৈ যাওঁ ধ্বংসৰ মাজেৰে মই ৰূপান্তৰেৰে ৰূপ পাই নৱতম সৃষ্টিৰ শলিতা জ্বলাওঁ জনতাৰ হৃদয়ত মোৰ সোণোৱালী দেশ মই পিন্ধো বিশ্ববেশ নতুন দৃষ্টিৰে চাওঁ সৃষ্টিৰ অনিমেষ নানা ভাষা নানা আশা নানা জাতি বৰ্ণ যিনি মই শুনো ঋণী বিশ্ব জনতাৰ এক অপূৰ্ব সংগীত সেই সংগীতৰ প্ৰতিধ্বনি তোলো মোৰ গানে সুৰে সাম্যৰ সমৃদ্ধিৰ সৌন্দৰ্যৰ মহামহৎতৰ পাতিবলৈ শান্তিৰ নবলো এই পৃথিৱী মোৰ কল্পনা মেধা বুদ্ধি মনিষাৰে মোক কৰি সংস্কৃতিৰ অপূৰ্ব আধাৰ মোকে শলিতা কৰি জ্বলাওঁ বিশ্ব চাকি বিশ্ব জনতাৰ পূজাৰ সেই পূজাৰ প্ৰধান অৰ্থ কৰি আমাৰ চকুলোৰে পানী দি জীয়ালো মানি কি মধুৰী ধান তোমালৈ আনিছো জগতৰে হয় এৰাওনি মাটি জ্যোতিপ্ৰসাদ আগৰৱালাৰ বিষয়ে দুআষাৰমান ক'বলৈ লৈছোঁ। সাহিত্য হৈছে জীৱনৰ দাপোন চকু কিন্তু প্ৰাতিষ্ঠিক জীৱনৰ হতাশা দুখ দুৰ্দশা গান্ধী বিমল ময়ে ধনঞ্জয় মৃত্যু কৰিছো জয় ময়ে অসমৰ ময়ে ভাৰতৰ ময়ে ডেকা ল'ৰা অগ্নিময়